হাজাৰ হাজাৰ যুৱতীৰ মন ভাঙি ৰাহুলে পাতিব বিয়া। কইনা বিচাৰিছে ৰাহুল গান্ধীয়ে। 2024তে বিয়া পাতিব কংগ্ৰেছৰ যুৱৰাজে। শুনিবলৈ কিবা আচৰিত ঘটনাৰ নিচিনাই, কিন্তু আমি কোৱা এই কথাকেইটা মিছা নহয়। সকলো ঠিকে থাকে থাকিলে 2024তেই বিবাহ পাশত আবদ্ধ হ'ব কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী। ৰাহুল গান্ধীৰ বয়স এতিয়া 53 বছৰ, গতিকে পৰিয়ালেও কৰিছে চিন্তা। বৰ্ধিত বয়সক লৈ ৰাহুল গান্ধীয়ে কোনো চিন্তা নকৰিলেও ৰাহুলৰ সাংসাৰিক ভৱিষ্যতক লৈ চিন্তিত তেওঁৰ শুভাকাংক্ষীসকল। বিয়াক লৈ ৰাহুল গান্ধীৰ বিশেষ কোনো গুৰুত্ব নাথাকিলেও 53 বছৰীয়া কংগ্ৰেছৰ যুৱৰাজক এইবাৰ বিয়াৰ বাবে পৰিয়ালৰ লগতে হেঁচা দিছে এগৰাকী বিশেষ ৰাজনীতিকে। তেওঁ হৈছে লালু প্ৰসাদ যাদৱ। 2024ৰ আগতেই ৰাহুলক বিয়া কৰাবলৈ লালুৰ আহ্বান। 2024ৰ লোকসভা নিৰ্বাচনৰ আগতেই ৰাহুল গান্ধীক বিয়া কৰাবলৈ আহ্বান জনাইছে লালু প্ৰসাদ যাদৱে। লালুৰ মতে 2024ত বিৰোধীৰ পৰা প্ৰধানমন্ত্ৰী হোৱাটো নিশ্চিত, আৰু বিৰোধীৰ পৰা প্ৰধানমন্ত্ৰীৰ নিশ্চিত প্ৰাৰ্থী হৈছে ৰাহুল গান্ধী। গতিকে প্ৰধানমন্ত্ৰী হোৱাৰ আগত অবিবাহিত প্ৰধানমন্ত্ৰীৰ ধাৰা শেষ কৰিব লাগে বুলি লালুৱে ৰাহুলক উপদেশ দিছে। এতিয়া লালুৰ কথা ৰাহুল গান্ধীয়ে কিমান গুৰুত্ব সহকাৰে লয় সেয়া সময়হে ক'ব। লালুৱে ভাবি থকাৰ দৰে ৰাহুল গান্ধী দেশৰ প্ৰধানমন্ত্ৰী হ'বনে নহয় তাৰ উত্তৰো সময়তহে পোৱা যাব। বহুতে কৈছে ৰাহুলে 2024ৰ আগত না বিয়া পাতিব পাৰিব না প্ৰধানমন্ত্ৰী হ'ব পাৰিব। অৱশ্যে এই বিষয়ক লৈ ৰাহুল বা কংগ্ৰেছে কোনো বক্তব্য এতিয়ালৈকে দিয়া নাই। নিউজ ডেস্ক ৰিপৰ্ট, কাৰেণ্ট ইন আসাম।